নমস্কাৰ আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো জুলি শৰ্মা বৰুৱাই আন্তঃৰাষ্ট্ৰীয় দিব্যাংগ দিৱস উপলক্ষে ৰাট্টপতি শ্ৰীৰামনাথ কোবিন্দৰ আজি ব্যক্তি প্ৰতিষ্ঠান সংস্থা ৰাজ্য আৰু জিলাসমূহলৈ বাৰ্ষিক ৰাষ্ট্ৰীয় বঁটা প্ৰদান মৌ মাখি ব্যৱহাৰৰ জৰিয়তে হাতী আক্ৰমণ ৰোধ কৰিবলৈ গোৱালপাৰাত আজি ৰিহেপ প্ৰকল্প মুকলি ৰাজ্যত কোৱিডৰ পৰা আৰোগ্যৰ হাৰ আঠানব্বৈ দশমিক ছয় শূন্য শতাংশলৈ বৃদ্ধি মিছন বসুন্ধৰাৰ অধীনত এতিয়ালৈকে পাঁচ লাখ চৌব্বিছ হাজাৰতকৈও অধিক লোকৰ আবেদন আৰু ভাৰত আৰু নিউজিলেণ্ডৰ মাজত ক্ৰিকেট শৃংখলাৰ দ্বিতীয় তথা অন্তিমখন টেষ্ট আজিৰে পৰা মুম্বাইত আৰম্ভ কোৱিড নাইণ্টিন প্ৰতিষেধকৰ এশ পঞ্চাছ কোটি পালি প্ৰদানৰ দিশে অগ্ৰসৰ হোৱাৰ সময়ত কৰোণা ভাইৰাছৰ নতুন উৎপৰিৱৰ্তিত ৰূপৰ সংক্ৰমণৰ বাতৰিয়ে উদ্বিগ্নতাৰ সৃষ্টি কৰিছে এনে পৰিস্থিতিত আমি আমাৰ শ্ৰোতাসকলক যথাশীঘ্ৰে দুয়ো পালি প্ৰতিষেধক গ্ৰহণ কৰাৰ লগতে আনকো এই ক্ষেত্ৰত সহায় কৰিবলৈ আহান জনাইছো সকলোকে তিনিটা সহজ কোৱিড বিধি মানি নিজক সুৰক্ষিত কৰি ৰাখিবলৈ আমি আহান জনাইছো মাস্ক পৰিধান কৰক দুগজ দূৰত্ব বৰ্তাই ৰাখক আৰু হাত আৰু মুখৰ পৰিষ্কাৰ পৰিচ্ছন্নতাত গুৰুত্ব দিয়ক কোৱিড সংক্ৰান্তীয় যিকোনো তথ্য আৰু পৰামৰ্শৰ বাবে আপোনালোকে ৰাষ্ট্ৰীয় হেল্পলাইন নম্বৰ শূন্য এক এক দুই তিনি ন সাত আঠ শূন্য চাৰি ছয় অথবা এক শূন্য সাত পাঁচ আৰু ৰাজ্যিক হেল্পলাইন নম্বৰ এক শূন্য চাৰিত ফোন কৰিব পাৰিব আন্তঃৰাষ্ট্ৰীয় দিব্যাংগ দিৱস উপলক্ষে ৰাট্টপতি শ্ৰীৰামনাথ কোবিন্দে আজি দিব্যাংগ লোকসকলৰ সবলীকৰণৰ হকে কাম কৰা আৰু কৃতিত্ব অৰ্জন কৰা ব্যক্তি প্ৰতিষ্ঠান সংস্থা ৰাজ্য আৰু জিলাসমূহলৈ বাৰ্ষিক ৰাষ্ট্ৰীয় বঁটা প্ৰদান কৰিব সামাজিক ন্যায় আৰু সবলীকৰণ দপ্তৰৰ কেন্দ্ৰীয় মন্ত্ৰী ডঃ বীৰেন্দ্ৰ কুমাৰে এই অনুষ্ঠানত অধ্যক্ষতা কৰিব সামাজিক ন্যায় আৰু সবলীকৰণ দপ্তৰৰ অধীনস্থ দিব্যাংগ লোকৰ সবলীকৰণ বিভাগে এই অনুষ্ঠানৰ আয়োজন কৰিছে ইফালে আন্তৰ্জাতিক দিব্যাংগ দিৱস আৰু সামাজিক অধিকাৰিতা শিবিৰ উপলক্ষে কামৰূপ জিলাৰ আমিন গাঁৱত বিশেষ অনুষ্ঠানৰ আয়োজন কৰা হৈছে ৰাজ্য চৰকাৰৰ সমাজ কল্যাণ বিভাগৰ উদ্যোগত তথা এলিমকো আৰু কামৰূপ জিলা প্ৰশাসনৰ সহযোগত হ'বলগীয়া এই কাৰ্যসূচীত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা আৰু সমাজ কল্যাণ মন্ত্ৰী অজন্তা নেওগ উপস্থিত থাকিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি ভিডিঅ কনফাৰেন্সিং ব্যৱস্থাৰে বিত্তীয় প্ৰযুক্তি সম্পৰ্কীয় চিন্তাশীল নেতৃত্ব মঞ্চ ইনফিনিটিৰ উদ্বোধন কৰিব ভাৰত চৰকাৰৰ আন্তঃৰাষ্ট্ৰীয় বিত্তীয় সেৱা কেন্দ্ৰৰ প্ৰাধিকৰণে গিফ্ট চিটি আৰু ব্লুমবাৰ্গৰ সহযোগত এই অনুষ্ঠানৰ আয়োজন কৰিছে এই মঞ্চৰ প্ৰথম সংস্কৰণত ইণ্ডোনেছিয়া দক্ষিণ আফ্ৰিকা আৰু ৱিটেইনে সহযোগী ৰাট্ট হিচাপে অংশগ্ৰহণ কৰিব এই মঞ্চই নীতি ব্যৱসায় আৰু প্ৰযুক্তি জগতৰ কাণ্ডাৰীসকলক একেখন মঞ্চত উপবিষ্ট কৰিব এই মঞ্চৰ জৰিয়তে বিত্তীয় প্ৰযুক্তি উদ্যোগে সৰ্বাম্মক বিকাশ আৰু মানৱ জাতি সেৱাৰ বাবে কিদৰে প্ৰযুক্তি আৰু উদ্ভাৱনৰ সহায় ল'ব পাৰে সেই বিষয়ে আলোচনা কৰা হ'ব এই মঞ্চৰ কাৰ্যসূচীত সীমাৰ সিপাৰে বিষয়টোৱে আগস্থান লাভ কৰিব ইয়াত ভৌগোলিক সীমা অতিক্ৰমী ব্যৱসায় আৰু বিত্তীয় উদ্যোগৰ সম্প্ৰসাৰণৰ বিষয় লৈ আলোচনা কৰা হ'ব মহাকাশ প্ৰযুক্তি সেউজ প্ৰযুক্তি আৰু কৃষি প্ৰযুক্তি লেখিয়া নতুন ক্ষেত্ৰসমূহক লৈও মঞ্চত আলোচনা হোৱাৰ সম্ভাৱনা আছে ৰাজ্যিক কেবিনেটৰ বৈঠক আজি সন্ধিয়া জনতা ভৱনত অনুষ্ঠিত হ'ব এই মন্ত্ৰী গোটৰ বৈঠকত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰাৰ সম্ভাৱনা আছে মৌ মাখি ব্যৱহাৰৰ জৰিয়তে হাতীৰ আক্ৰমণ হ্ৰাস কৰিবলৈ কেন্দ্ৰীয় খাদী আৰু গ্ৰামোদ্যোগ আয়োগে আজি গোৱালপাৰাত ৰিহেভ নামৰ এটা প্ৰকল্প মুকলি কৰিব এই উপলক্ষে গোৱালপাৰা জিলাৰ বন সংবণ্ডলৈ আয়োজন কৰা অনুষ্ঠানত আয়োগৰ অধ্যক্ষ বিনয় কুমাৰ ছাক্সেনাই এই প্ৰকল্পৰ শুভাৰম্ভ কৰিব কালি গুৱাহাটীত অধ্যক্ষগৰাকীয়ে কয় যে প্ৰতিবছৰে দেশত হাতীৰ আক্ৰমণত পাঁচশজন লোকৰ মৃত্যু হোৱাৰ বিপৰীতে মানুহৰ আক্ৰমণত এশ পঞ্চাছটা হাতীৰ মৃত্যু হৈছে সেয়ে হাতী মানুহৰ সংঘাত ৰোধ কৰিবলৈ আয়োগে এই ৰিহে প্ৰকল্প হাতত লৈছে প্ৰথম পৰ্যায়ত ৰাজ্যখনৰ গোৱালপাৰা জিলাত প্ৰকল্পৰ শুভাৰম্ভ কৰা হ'ব ইয়াৰ বাবেই আয়োগে জিলাখনৰ মৰণৈ আৰু দহিকটা নামৰ গাঁও দুখনৰ তেত্ৰিশজন কৃষকক তিনিশ ত্ৰিশতম মৌ মাখি পোহা বাকচ প্ৰদান কৰিব জলশক্তি দপ্তৰৰ কেন্দ্ৰীয় ৰাজ্যমন্ত্ৰী বিশ্বেশ্বৰ টুডুৱে কালি লোকসভাত কয় যে অধিক পানী থকা এলেকাৰ পৰা খৰাং এলেকালৈ পানী বোৱাই নিবলৈ কেন্দ্ৰীয় চৰকাৰে পৰিকল্পনা কৰে নদী সংযোজন আঁচনিত অসমৰ মানস আৰু সোণকোষ অন্তৰ্ভুক্ত কৰা হৈছে তেওঁ জনোৱা অনুসৰি এই আঁচনি অন্তৰ্ভুক্ত মানস সোণকোষ টিষ্টা গংগা নদীৰ ক্ষেত্ৰত বিস্তৃত প্ৰকল্পৰ প্ৰতিবেদন প্ৰস্তুত কৰি থকা হৈছে আনহাতে তেওঁ কয় যে ঊনৈছশ আশী চনতে কেন্দ্ৰীয় চৰকাৰে নদী সংযোজনৰ আঁচনি যুগুতাইছিল আৰু ৰাষ্ট্ৰীয় জল উন্নয়ন সংস্থাই ত্ৰিষ্টাৰ এনে সম্ভাৱনাপূৰ্ণ নদী সংযোজন চিহ্নিত কৰিছে ৰাজ্যত ঊনত্ৰিছ নৱেম্বৰৰ পৰা চলি থকা হৰ ঘৰ দছটাক অভিযানৰ অধীনত কালি চতুৰ্থ দিনলৈকে আঠ লাখৰো অধিক লোকক কোৱিড প্ৰতিষেধক প্ৰদান কৰা হৈছে ইয়াৰ ভিতৰত আঢ়ৈ লাখ লোকক প্ৰথম পালি আৰু প্ৰায় ছয় লাখ লোকক দ্বিতীয় পালিকৈ কোৱিড প্ৰতিষেধক দিয়া হৈছে উল্লেখযোগ্য যে ৰাজ্য চৰকাৰে হৰ ঘৰ দছ টাক অভিযানৰ অধীনত মুঠ দুই কোটি তেৰ লাখ লোকক প্ৰথম পালি প্ৰতিষেধক দিয়াৰ কাম সম্পূৰ্ণ কৰাৰ লক্ষ্য নিৰ্ধাৰণ কৰিছে ৰাজ্যত কোৱিডৰ পৰা আৰোগ্যৰ হাৰ আঠান্নব্বৈ দশমিক ছয় শূন্য শতাংশলৈ বৃদ্ধি পাইছে যোৱা চৌবিছ ঘণ্টাত এশ আঠান্নব্বৈ জন কোৱিড ৰোগী সুস্থ হৈ উঠে ইয়াকে লৈ ৰাজ্যত বৰ্তমানলৈকে সুস্থ হৈ উঠা লোকৰ সংখ্যাই ছয় লাখ আঠ হেজাৰ অতিক্ৰম কৰিছে ইয়াৰ বিপৰীতে ৰাজ্যত বিগত চৌবিছ ঘণ্টাত আঠাইছ হাজাৰ এশ বাৰটা নমুনা পৰীক্ষাৰ অন্তত এশ চৌব্বিছজন লোকৰ দেশত কৰনা ভাইৰাছৰ উপস্থিতি ধৰা পৰে ইয়াৰে ষাঠিজন কামৰূপ মহানগৰ জিলাৰ ৰাজ্যত কালি সংক্ৰমণৰ হাৰ আছিল দশমিক চাৰি চাৰি শতাংশ ৰাজ্যত সম্প্ৰতি এহেজাৰ এশ অষ্টাশীজন চিকিৎসাধীন কোৱিড ৰোগী আছে ৰাজ্যত কালিৰ দিনটোত কোৱিডত আক্ৰান্ত হৈ তিনিজন লোকে প্ৰাণ হেৰুৱায় এতিয়ালৈকে এই ৰোগত মৃত্যু হোৱা লোকৰ সংখ্যা ৰাজ্যখনত ছহেজাৰ এশ এঘাৰ হৈছে দেশত বৰ্তমানলৈকে কোৱিড প্ৰতিষেধকৰ এশ পঁচিছ কোটি পয়ষষ্ঠি লাখৰো অধিক পালি প্ৰদান কৰা হৈছে ইয়াৰ ভিতৰত ঊনাশী কোটি বত্ৰিশ লাখৰো অধিক প্ৰতিষেধক প্ৰথম পালি হিচাপে আৰু পঞ্চল্লিছ কোটি ছয়সত্তৰ লাখৰো অধিক প্ৰতিষেধক দ্বিতীয় পালি হিচাপে দিয়া হৈছে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্যালয়ৰ তথ্য অনুসৰি কালিৰ দিনটোত সন্ধিয়া সাত বজা পৰ্যন্ত ছয়চল্লিছ লাখ তেত্ৰিছ হাজাৰৰো অধিক পালি প্ৰতিষেধক দিয়া হয় ৰাট্টজোৰা কোৱিড প্ৰতিষেধক প্ৰদান অভিযানৰ অংশ হিচাপে কেন্দ্ৰীয় চৰকাৰে ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলসমূহলৈ বিনামূলীয়াকৈ কোৱিডৰ প্ৰতিষেধক যোগান ধৰি আহিছে এই বাতৰি আমাৰ ইউটিউব চেনেল এ আই আৰ নিউজ গুৱাহাটী আৰু নিউজ অন এ আই আৰ এপযোগেও শুনিব পাৰিব মিছন ৰাজ্য চৰকাৰে আৰম্ভ কৰা মিছন বসুন্ধৰাৰ অধীনত এতিয়ালৈকে পাঁচ লাখ চৌব্বিছ হাজাৰতকৈও অধিক লোকে আবেদন কৰিছে ইয়াৰে আঠত্ৰিশ হাজাৰতকৈও অধিক আবেদন ইতিমধ্যে নিষ্পত্তি কৰা হৈছে উল্লেখযোগ্য যে চৰকাৰৰ ৰাজহ বিভাগে মাটি বাৰী সম্পৰ্কীয় বিভিন্ন সমস্যা সমাধানৰ বাবে আৰম্ভ কৰা এই অভিযানৰ অধীনত অনলাইন আবেদনৰ সময়সীমা সাত ডিচেম্বৰলৈ বৃদ্ধি কৰিছে যোৱা দুই অক্টোবৰত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আৰম্ভ কৰা এই অভিযানৰ জৰিয়তে ভূমি সংক্ৰান্তীয় দীৰ্ঘদিনীয়া সমস্যা সমাধানৰ বাবে নটা পদক্ষেপ গ্ৰহণ কৰা হৈছে এই পদক্ষেপসমূহৰ ভিতৰত উত্তৰাধিকাৰী সূত্ৰে নামজাৰি দলিল সূত্ৰে নামজাৰী বিবাদমুক্ত বাটোৱাৰ একচনীয়া পট্টাৰ ম্যাদী পট্টাকৰণ কৰে মাটিৰ শ্ৰেণী পৰিৱৰ্তন ৰাজহ নথিৰ পৰা দখল অথবা স্বত্ববিহীন নাম পট্টাকৰণ আৱণ্টিত মাটিৰ ম্যাদী পট্টাকৰণ ভূমি নথিৰ সংশোধনী আৰু ভূমি নথিত পট্টাদাৰৰ মোবাইল নম্বৰ অন্তৰ্ভুক্তিকৰণৰ ব্যৱস্থা কৰা হৈছে ৰাজহ আৰু দুৰ্যোগ ব্যৱস্থাপনা বিভাগৰ অধীনত ৰূপায়ণ হৈ থকা এই অভিযানৰ বাবে জনসাধাৰণে বসুন্ধৰা পৰ্টেলৰ জৰিয়তে আবেদন কৰিব পাৰি এই অভিযানৰ জৰিয়তে ভূমিহীন খিলঞ্জীয়া লোকক ভূমি অধিকাৰ প্ৰদানৰ বাবে অনাজৰীপ গাঁৱৰ জৰীপ ব্যৱস্থা কৰাৰ লগতে জৰীপকৃত গাঁৱৰ পুনৰ জৰীপৰ দ্বাৰা ভূমি সম্পৰ্কীয় বিবাদ দূৰীকৰণৰ পথ প্ৰশস্ত হ'ব জনসাধাৰণে বিতং তথ্যৰ বাবে বসুন্ধৰা ডট আছাম ডট গভ ডট আই এনত যোগাযোগ কৰিব পাৰিব উল্লেখযোগ্য যে গ্ৰামাঞ্চলৰ বাবে উত্তৰাধিকাৰী সূত্ৰে নাম জাৰী সেৱাৰ বাবে মৃত পট্টাদাৰৰ তথ্যৰ কাৰণে গাঁও প্ৰধানৰ প্ৰমাণ পত্ৰ অথবা পঞ্চায়ত সচিবৰ প্ৰমাণ পত্ৰ সন্নিৱিষ্ট কৰি এই সেৱাৰ বাবে আবেদন কৰিব পাৰিব এই আবেদনসমূহৰ নিষ্পত্তিৰ সময়সীমা অহা বছৰত দহ মে নিৰ্ধাৰণ কৰা হৈছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ কাইলৈ নিশা আঠ বজাত প্ৰচাৰ হ'বলগীয়া ফোন ইন দৃষ্টিপাত অনুষ্ঠানত নেটফিৰ অধ্যক্ষ তথা পৰিচালন সঞ্চালক পি ভি এছ এন এল মূৰ্তি উপস্থিত থাকিব অনুষ্ঠান চলি থকাৰ সময়ত আগ্ৰহী শ্ৰোতাই শূন্য তিনি ছয় এক দুই ছয় ছয় এক আঠ সাত ছয় আৰু দুই ছয় ছয় দুই তিনি দুই পাঁচ নম্বৰত ফোন কৰি অতিথিগৰাকীৰ সৈতে কথা পাতিব পাৰিব অনুষ্ঠানটিৰম শৰ্মাই পৰিবহন মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে কালি অভ্যন্তৰীণ জল পৰিবহন বিভাগৰ তিনিগৰাকী বিষয়াক তৎকালীনভাৱে বলবৎ হোৱাকৈ নিলম্বনৰ নিৰ্দেশ দিছে নিমাতীঘাটৰ পৰা কমলাবাৰীলৈ যাত্ৰী কঢ়িয়াই অনা এখন নাৱত কোনো তথ্য নৰখাকৈ যাত্ৰীক হাতে লিখা টিকট বিক্ৰী কৰাৰ পাছত ইয়াৰে এগৰাকী যাত্ৰী ব্ৰহ্মপুত্ৰত সন্ধানহীন হোৱা ঘটনাৰ পৰিপ্ৰেক্ষিতত এই ব্যৱস্থা গ্ৰহণ কৰা হৈছে মন্ত্ৰীগৰাকীয়ে যোৰহাট উপ সংমণ্ডলৰ কনিষ্ঠ অভিযন্তা অসীম কুমাৰ বৰুৱা সহকাৰী শাখা বিষয়া আলোক গগৈ আৰু বিতুপন বৰুৱাক নিলম্বনৰ নিৰ্দেশ দিয়ে ইপিনে অসম অভ্যন্তৰীণ জল পৰিবহণ নিয়ামক প্ৰাধিকৰণৰ অধ্যক্ষ এই সন্দৰ্ভত তদন্ত কৰি পোন্ধৰ দিনৰ ভিতৰত প্ৰতিবেদন দাখিল কৰিবলৈ নিৰ্দেশ দিয়া হৈছে কেন্দ্ৰীয় বন্দৰ জাহাজ পৰিবহণ আৰু জলপথ মন্ত্ৰী সৰ্বানন্দ সোণোৱালে কালি নতুন দিল্লীত ভিডিঅ' কনফাৰেলিং ব্যৱস্থাৰে ঘূৰ্ণী বতাহ জৱাদৰ বিৰুদ্ধে মোকাবিলা কৰিবৰ বাবে প্ৰস্তুতি পৰ্বৰ সামগ্ৰিক পৰ্যালোচনা কৰে তেওঁ লগতে সম্ভাব্য পৰিস্থিতিৰ সুচাৰুৰূপে মোকাবিলা কৰিব পৰাকৈ সংশ্লিষ্ট সকলো পক্ষ আৰু জনসাধাৰণক সষ্টম হৈ থাকিবলৈ আহান জনায় শ্ৰীসোণোৱালে কয় যে চৰকাৰে সমগ্ৰ পৰিস্থিতি নিবিড়ভাৱে নিৰীক্ষণ কৰি আছে আৰু ঘূৰ্ণী বতাহৰ পৰা উদ্ভৱ হ'ব পৰা যিকোনো পৰিস্থিতিৰ মোকাবিলা কৰিবলৈও সম্পূৰ্ণৰূপে সাজু আছে গোৱালপাৰা জিলাৰ আগিয়া থানাৰ বলবলাৰ সমীপৰ গধাবৰিত কালি দুখন চাৰিচকীয়া বাহনৰ মুখামুখিকৈ খুন্দা লগাৰ ফলত পাঁচজন লোক নিহত হোৱাৰ লগতে আন চাৰিজন লোক আহত হয় নিহতসকলৰ ঘৰ কৃষ্ণাই বিদ্যাপাৰাত বুলি জানিব পৰা গৈছে আহত লোককেইজনক কালি নিশাই উন্নত চিকিৎসাৰ বাবে গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পতাললৈ প্ৰেৰণ কৰা হৈছে বুলি আমাৰ সংবাদদাতাই জনাইছে ক্ৰিকেট ভাৰত আৰু নিউজিলেণ্ডৰ মাজত ক্ৰিকেট শৃংখলাৰ দ্বিতীয় তথা অন্তিমখন টেষ্ট আজিৰ পৰা মুম্বাইত আৰম্ভ হ'ব প্ৰথম টেষ্টখনত খেলিব নোৱাৰা অধিনায়ক বিৰাট কোহলীয়ে দ্বিতীয় টেষ্টখনৰ মূল একাদশলৈ উভতিছে শৃংখলাৰ প্ৰথম টেষ্টখন অমীমাংসিতভাৱে সমাপ্ত হোৱাৰ পাছত এতিয়া দ্বিতীয় টেষ্টখনৰ গুৰুত্ব বৃদ্ধি পাইছে খেলখনৰ পাঁচোদিনাই ষ্টেডিয়ামৰ মুঠ আসন সংখ্যাৰ পঁচিছ শতাংশ দৰ্শকক খেল উপভোগ কৰাৰ অনুমতি প্ৰদান কৰা হ'ব মুম্বাই ক্ৰিকেট সংস্থাই কোৱিড নাইণ্টিনৰ প্ৰাদুৰ্ভাৱলৈ চাই সকলো ধৰণৰ সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰিছে আৰু এই ক্ষেত্ৰত মহাৰাট্ট চৰকাৰে বান্ধি দিয়া সকলো নিয়ম মানি খেলখনৰ আয়োজন কৰিছে উল্লেখযোগ্য যে দুহেজাৰ ষোল্ল চনৰ পিছত মুম্বাইত প্ৰথমখন আন্তৰ্জাতিক টেষ্ট মেচ অনুষ্ঠিত হ'ব নগাঁও ক্ৰীড়া সংস্থাৰ উদ্যোগত নুৰুল আমিন ষ্টেডিয়ামত চলি থকা তেসত্তৰ সংখ্যক স্বাধীনতা দিৱস কাপ ফুটবল প্ৰতিযোগিতাৰ আজিৰ এখন খেলত গুৱাহাটীৰ অসম ৰাজ্যিক বিদ্যুৎ পৰিষদে মাজুলীৰ কাৰছং স্পৰ্টছ ক্লাবৰ মুখামুখি হ'ব ইফালে কালিৰ এখন খেলত বঙাইগাঁৱৰ ইলেভেন ষ্টাৰ ক্লাবে যোৰহাট টাউন ক্লাৱক দুই এক গ'লৰ ব্যৱধানে পৰাজিত কৰি প্ৰতিযোগিতাৰ কোৱাৰ্টাৰ ফাইনেলত প্ৰৱেশ কৰিছে এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ মুখ্য বাতৰি চমু অৱলোকন জিন্তিৰাণী ডেকাৰ পৰা আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক কাকতসমূহে ভিন ভিন বাতৰি প্ৰথম পৃষ্ঠাত গুৰুত্ব সহকাৰে প্ৰকাশ কৰিছে কোৱিড নাইণ্টিনৰ অমিক্ৰণ ভেৰিয়েণ্টৰ সংক্ৰমণ ভাৰততো ধৰা পৰিছে এই সম্বন্ধীয় এটা বাতৰি দৈনিক জনমভূমি আমাৰ অসম দৈনিক অগ্ৰদূত নিয়মীয়া বাৰ্তা অসমীয়া খবৰ অসমীয়া প্ৰতিদিন দি আছাম ট্ৰিবিউন আদি কাকতে প্ৰকাশ কৰিছে দেশৰ সৰ্বোচ্চ সন্মান ভাৰত ৰত্নৰ দৰে ৰাজ্য চৰকাৰে প্ৰৱৰ্তন কৰা অসম বৈভৱ সন্মান প্ৰথমবাৰলৈ আগবঢ়োৱা হৈছে উদ্যোগপতি ৰতন টাটালৈ এই বাতৰিটো দৈনিক জনমভূমি কাকতে ৰতন টাটালৈ অসম বৈভৱ সন্মান আমাৰ অসমে কেঞ্চাৰ সেৱাৰ বাবে টাটালৈ অসম বৈভৱ দৈনিক অগ্ৰদূতে ৰতন টাটালৈ ৰাজ্য চৰকাৰৰ সৰ্বোচ্চ অসামৰিক সন্মান অসম বৈভৱ বঁটা শিৰোনামেৰে বাতৰি প্ৰকাশ কৰাৰ সমান্তৰালকৈ নিয়মীয়া বাৰ্তা অসমীয়া খবৰ অসমীয়া প্ৰতিদিন দৈনিক অসম দ্য চেণ্টিনেল আৰু দি আছাম ট্ৰিবিউন আদিয়েও প্ৰথম পৃষ্ঠাত গুৰুত্ব সহকাৰে প্ৰকাশ কৰিছে জাতি উপজাতিৰ মাজত সাকু নিৰ্মাতা আহোম ৰাজত্বকালৰ প্ৰথমগৰাকী স্বৰ্গদেউ চাওলুং চুকাফা খুঁৱৰী ৰাজ্যৰ বিভিন্ন প্ৰান্তত কালি উদযাপন কৰা চুকাফা দিৱসৰ বাতৰিটো আজি আটাইবোৰ কাকতে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে নদী সংযোগীকৰণ আঁচনিৰ আধাৰত অসমৰ নৈৰ পানী বহিঃ ৰাজ্যলৈ নিব দিল্লীয়ে সম্বন্ধীয় এটা বাতৰি নিয়মীয়া বাৰ্তা কাকতে প্রথম পৃষ্ঠাত সবিস্তাৰে প্ৰকাশ কৰিছে আজি প্ৰকাশিত অন্যান্য বাতৰিৰ ভিতৰত আছে কে এলঅ'ৰে আলোচনাত সেউজ সংকেত সন্দিকৈ মহাবিদ্যালয় কণ্টেইনমেণ্ট জোন এ পি ডি চি এলৰ ৰাজহ সংগ্ৰহ পুনৰ হ্ৰাস পোৱাৰ সম্ভাৱনা প্ৰদূষণৰ বাবে দিল্লীৰ সকলো শিক্ষানুষ্ঠান বন্ধৰ নিৰ্দেশ দিলে উচ্চতম ন্যায়ালয়ে সৃষ্টিশীল লেখক প্রকাশকক উদগনি দিবলৈ বঁটা প্ৰদান অসম প্ৰকাশন পৰিষদৰ ৰাজ্যত শীঘ্ৰে দহখন কৰ্কট ৰোগৰ চিকিৎসালয় মুকলি ইত্যাদি এয়াই আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাত বাতৰিত চমু অৱলোকন আন্তঃৰাষ্ট্ৰীয় দিব্যাংগ দিৱস উপলক্ষে ৰাট্টপতি শ্ৰীৰামনাথ কোবিন্দৰ আজি ব্যক্তি প্ৰতিষ্ঠান সংস্থা আৰু ৰাজ্য আৰু জিলাসমূহলৈ বাৰ্ষিক ৰাষ্ট্ৰীয় বঁটা প্ৰদান মৌ মাখি ব্যৱহাৰৰ জৰিয়তে হাতীৰ আক্ৰমণ ৰোধ কৰিবলৈ গোৱালপাৰাত আজি ৰিহেপ প্ৰকল্প মুকলি আৰু ভাৰত আৰু নিউজিলেণ্ডৰ মাজৰ ক্ৰিকেট শৃংখলাৰ দ্বিতীয় তথা অন্তিমখন টেষ্ট আজিৰ পৰা মুম্বাইত আৰম্ভ Thank <music> you.